যে বৰখা বা কিমান বেছি ভাগ্যবান যে ভাস্কৰ ভিন্দেৰ নিচিনা এজন মানুহ পাইছে গাড়ী ল'লে কি কবা কি কম ন গাড়ী লৈছো বৰখা বাই নাখায় কাৰণ ডাইটিঙত আছে ন বৰখা খাম খাব ন মই দাদাৰ লগত পাতি আছো তুমি দাদা কিমান কামোৰ দিয়া ভিডিঅ' বনাও কেনেকুৱা লাগিছে কোৱা বহুত মজা লাগিছে আৰম্ভ হেই বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু চাওক কিন্তু পাটৰ কাপোৰ পিন্ধি ব্লাউজটো কেনেকুৱা লাগিছে কমেণ্ট কৰিব দেই প্ৰথমবাৰ মই এনেকুৱা পাটৰ মানে হাত দীঘল ব্লাউজ চিলাইছো যি কি নহওক পাটৰ কাপোৰ পিন্ধি ক'ত গৈ আছো আমি বিয়া খাবনে বেলেগত ৰজা ব্লাৰ হৈ আছা দেখোন কমেণ্টটো মই দিওঁ কেনে লাগিছে তোক কেনেকুৱা লাগিছে ক একদম বকৱাস তাৰ খন্যাককে ভাল লাগব বইনাকক আৰু ক'ত ভাল লাগিব হয়নে নহয় কওকচোন বাৰু যি কি নহওক আমি এতিয়া গৈ আছো পেটলা মই হাজো য'ত আহিব আমাৰ মৰমৰ বৰষা বা আৰু ভিনদেউ আৰু এতিয়া আমি বৰ্তমান গৈ আছো আমাৰ নীলাচল ফ্লাইঅভাৰৰ ওপৰেৰে ৰ'ব আপোনালোকক দেখাই আছো আৰু এয়া আমি গণেশ মন্দিৰটো পাৰ হলো বেছি সময় নাই আৰু পাম হাজো হয় নহয় হাজো হৈ গ'লে এই গণেশ মন্দিৰটো আমি পাওঁৱে ধামাকা নহব নে দেখিয়ে কিবা এটা ভাল লাগি গৈছে বৰ্ণালীবাৰ মেকআপ ষ্টুডিঅ'খনৰ ডেকৰেশ্যন হওক ইণ্টেৰিয়াৰ হওক ইমান বেছি ধুনীয়া মানে আৰু জানেনে ইয়াত এটা গান বাজি আছিল জুবিন দাৰ নতুন গান চাগে প্ৰেয়সী নামৰ গানটো ৰ'ব মই আপোনালোকক মোৰ মোবাইলত দেখুৱাই আছো শুনিলেনে ফুল চংটো আপুনি ইউটিউবত মাৰি চাব প্ৰেয়সী বুলি মানে ইয়াত কপিৰাইট লাগি যাব পাৰে গোটেইখিনি শুনালে আৰু হিৰোজনকতো চিনি পায় আপোনালোকে দেখি থাকে কিন্তু হিৰোইনজনীৰ কাৰণেহে গানটো চালোঁ দেই হিৰোইনজনীৰ নাম আশিতা চালেং বুলি চাবচোন আপোনালোকেও কেনেকুৱা লাগে ধন্যবাদ ধন্যবাদ চাই থাকিবা দেই মই কৈ আছিলোঁ নহয় বৰষাবাও আহিব বৰষাবাও আহিব আৰু বৰষাবাৰ ভিনদেউ আহিব গতিকে আহক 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 মধুস্মিতা ইমান পপুলাৰ এতিয়া ৰাইজে ভাল পায় গতিকে মধুস্মিতাক সবতে লগ পাওঁ আৰু মই প্ৰথমবাৰ মানে ভিনদেউক লগ পাইছো আজিলৈকে দেখা নাছিলো এটা হেঁপা আছিলে ভাস্কৰ ভিনদেউক লগ পাম বৰষা বেয়া চেয়া নাপাব আৰু ইমান তাৰিফ কৰি কৈছো বহুত বহুত ভাল লাগিছে মোক লগ পাবলৈ যে আশা আছিলে শুনি ভাল লাগিছে আৰু সঁচাকে মানে এইটোৱে ক'ব বিচাৰোঁ যে বৰষা বা কিমান বেছি ভাগ্যৱান যে ভাস্কৰ ভিনদেউৰ নিচিনা এজন মানুহ পাইছে সেই যাতে সকলো ছোৱালীয়ে ভাস্কৰ ভিনদেউৰ দৰে এজন মানুহ পায় ন ন বৰষা বা সেইটো কথা সঁচা ভিনদেউ কিন্তু ভাগ্যৱান নথৈ আনন্দিত হ'লোঁ মই এই বহুমূলীয়া শব্দকেইটা শুনি কিন্তু মানে এওঁৰ নিচিনা চিন্তাধাৰা বা কেতিয়াবা মই মাজে মাজে এনেই মন গ'লে থেংক ইউ কৈ থাকোঁ থেংক ইউ এওঁ সোধে কিয় থেংক ইউ কৈছা মই চোন নাই এনেই কৈছোঁ থেংক ইউ মই বেছিকৈ কওঁ থেংক ইউ বুলি সঁচাকৈ ভাল লাগিছে আজি বৰ্ণালীবাৰ মেকআপ ষ্টুডিঅ'টো অপেনিং মানে হ'বলৈ গৈ আছে আৰু তাৰ আগতে বৰষাবাৰ লগত কথা পাতি লৈছোঁ এতিয়া আমি অপেনিং চেৰেমনি আৰম্ভ হ'ব বৰষাবা আছে আৰু লগতে এইফালে মনীষা আছে মানস আছে নতুনকৈ গাড়ী ল'লে কি ক'বা কি ক'মনো গাড়ী লৈছোঁ মানে চাওক কিমান কষ্টৰ ফলত ছাকচেছ হ'ব পাৰি সেয়া মানে উদাহৰণ আৰু এওঁলোক ট্ৰল নিদি পেলাই তেওঁলোকৰ মানে উৎসাহে দিব লাগে আৰু মই সেইটো ভাবোঁ মানে কি ক'বা বহুতে ট্ৰল দি আছে সেইটোৱে সেইটোৱে মানে অসমীয়া মানুহখিনি ওলাই আহিছে ত' মানে আমাক কেঞ্চেল কৰিলে আমাক ট্ৰল কৰিলে বাকী যিকেইজন ওলাই আহিব বিচাৰি আছে ন তেওঁলোক ওলাই নাহিব আৰু ভাবিব এওঁলোকৰ নিচিনাই আমাৰ হ'ব ক'ব খুজিছোঁ এনেই কেনেকুৱা লাগিছে আমি মানে এতিয়া প্ৰ' হৈ গৈছোঁতো ট্ৰল খাই খাই গালি খাই খাই আমি গড়ৰ চামৰা হৈ গৈছোঁ আছে এমুঠি আছে বাকী বহুতে মৰম কৰে সকলোৱে মৰম কৰে ইনফেক্ট তাৰে মাজত কোনোবা কাৰোবাৰ কেতিয়াবা খং চং উঠি থাকে বেলেগ কথাত ৰহ এইকে জাৰি দিওঁ আজি বোলো সেইটো হয় মানে
বৰখাবাৰ পৰা হৰৰে পৰা উৎসাহ পাই আছো লৈ আছো আৰু ফলো কৰি থাকো বৰখাবাক গতিকে আজি ইয়াত বৰখাবাৰ লগত বহিবলৈ সক্ষম হৈছো হেতিও বহুত ডাঙৰ কথা আজি মানস মনিছাও আছে বৰখাবাও আছে সকলোখিনি আছো আমি একেলগে এতিয়া আমি অপেনিং চেৰিমনিটো আৰম্ভ কৰিম এফালে আমাৰ মেইন মানুহ বৰ্ণালী বা নমস্কাৰ ইমান ধুনীয়া বাপৰে এতিয়া লাগিছে মেকআপ আৰ্টিষ্ট মেকআপ আৰ্টিষ্ট কেনেকুৱা লাগিছে তোমাৰ মেকআপ ষ্টুডিঅ' অপেনিং মই খুবেই বেছি নাৰ্ভাছ মই বাকী একো নাজানো খুবেই বেছি নাৰ্ভাছ মানে কি হৈছে একচুৱেলি মোৰ এনেকুৱা ফাৰ্ষ্ট টাইম এনেকুৱা মানে হেৰি কৰি আছোঁ এটা বস্তু ভাল লাগিছে যে বৰ্ণালী বা গুৱাহাটীত থাকে কিন্তু তেওঁ হাজত নিজৰ জেগাতেই এই মেকআপ ষ্টুডিঅ'খন অপেনিং কৰিছে যিহেতু ইমান ইয়াৰ পৰা গুৱাহাটীলৈকে গৈ পেলাই মানে বহুতৰে প্ৰব্লেম হয় গতিকে ইয়াতে শিকিব পাৰিব কৰিব পাৰিব চব আৰু নেকি বৰ্ণালী বা সেইখিনি সুবিধাৰ কাৰণে মানে মই তাৰ পৰা হ'লেও আহি কিনে ইয়াতে হেৰি কৰি বহুত ভাল লাগিছে কিবাকে তোমাৰ এটা পৰ্ব হে এটা পৰ্ব হে খসাকে বহুত বেছি টেনশন হৈ আছিল আমাৰ শুভৰম্ভণি হৈ গ'ল একদম অ' কেক আছে চ' আমি এটা কেক কাটিম ইয়েছ আমি কেক কাটিম আৰু কেক খাম বৰষাবাই নাখায় কাৰণ ডাইটিঙত আছে ন বৰষাবা খাম খাব খাব আৰু ফাইনেলি এতিয়া কেক কাটিং হ'ব বৰ্ণালীক দিলো মধুস্মিতা মই মনে মনে আছ খাই পেলাই ওলাব পৰা নাই চাওক আৰু অলপ পিছত খোৱা পৰ্ব আৰম্ভ হ'ব সেইকাৰণে চবে আপোনালোকে কয় ন মানে মই খোৱাটো মেইন বুলি খোৱাটো মেইন তেতিয়াহে জীয়াই থাকিম ভনীয়েক বিলাক সবৰে মৰমৰ হয় চ' ভনীয়েক বিলাকক ককায়েক বিলাকে সদায় মানে আলফুলে ৰাখে চেষ্টা কৰে চ' সি যিমানেই ব্যস্ত নহওক বা যিমানে যি নহওক চ' সেই ভনীয়েকৰ প্ৰতি থকা সেই মৰমবিলাক ময়ো বুজি পাওঁ কাৰণ মোৰ ভণ্টি আছে এক্সেক্টলি চ' সেইটো কাৰণে দিয়া ভালে থাকা দুয়ো চৰি ভাস্কৰ ভিনদেউ আৰু এই যে পেটলাৰ হাতত কেমেৰাটো দেখিছিলে এইটোৱে মানে নিকনৰ এইটো কেমেৰা ইউজ কৰি আছোঁ মই কি ভিডিঅ' কৰোঁতে আজিকালি নিকন Z30 ভ্লগিং কেমেৰা বহুত মানে ইজি হয় এনেকৈ সৰু হয় একদম হাতৰ মুঠিতে থাকে আপোনালোকেও যদি ভ্লগিঙৰ কাৰণে কেমেৰা বিচাৰি আছে তেনেহ'লে নিকন Z30 ভ্লগিং কেমেৰা এইটো ইউজ কৰিব পাৰে দেই ভিডিঅ' চোৱা পাতৰ বহুত ধুনীয়া লাগিছে আপুনিও নেকি মেকআপ আৰ্টিষ্ট বাপৰে আৰু ক'ত এইফালে চাওক একদম ধুনীয়া বা এজনী বহি আছো ওচৰ বা কেনেকুৱা লাগিছে বহুত ভাল লাগিছে বহুত দিন পিছত ময়ো তোমাক লগ পালো আৰু এইজনী চাওক একদম পুৰা কেতিয়াৰ পৰা ফোন কৰি আছিলে বা কেতিয়াবা কেতিয়াবা আজি লগ পাই গলো তাই মোৰ কাৰণে কিবা আনিছে কি আনিছা মনিষা কেনেকুৱা লাগিছে কোৱা বহুত মজা লাগিছে ইয়াত আহি মানে সকলোকে লগ পালো বৰষাবাক তোমাক আৰু কিমান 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 মানুহ লগ পালো বহুত ভাল লাগিছে বহুত বেছি আজি পুৰা মেখেলা চাদৰ পিন্ধি আহিছে মানে ধুনীয়া বোৱাৰী লাগিছে একদম আহিছো এতিয়া মেকআপ ষ্টুডিঅ' ন সেইটো হয় চবে পিন্ধিম বৰষাবাইটো পিন্ধি আহিব চাগে তো মই হয়নেও পিন্ধিলো আহি মানে দেখিলো তুমিও মেখেলা চাদৰ পিন্ধি আহিছা চব মিলি গৈছে তাকে বাকী দোকানটো খুলি আছা খুলি আছো এতিয়া খুলিব লাগিব এতিয়া মানুহ কেনেকুৱা পেটলা কেনেকুৱা লাগিল তোৰ কওক ফটো মাৰি ৰীল বনাই বনাই ভিডিঅ' বনাই বনাই মুখ বনাই কেনেকুৱা এক্সপিৰিয়েঞ্চ তোক মই 1000 টকা দিম
আৰু বনাই দিবি ভিডিঅ' ৰিল খাব দিয়া নাই কেতিয়া খাব দিয়ে নাজানো পেটলাই মানে খাওঁ খাওঁ বুলি ৰখি আছে তই খাওঁ খাওঁ থাকা তই খাওঁ খাওঁকৈ থাকা খাওঁ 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 খাবাই আহিছোঁ আৰু খাব আহিছোঁ এতিয়া খাব খাই কিনে যাওঁ আৰু আৰু এতিয়া আহি গলো বৰ্ণালী বাৰ মেকআপ ষ্টুডিঅ'ৰ পৰা ওলাই আহিলো কিন্তু যাওঁ আৰু নে কি কয় বলক